नमस्कार, मैं नारायण शैकिया। माइ न्यूजर समूह दर्शक मैं स्वागत जानसो। आज आपनलोक लो आनी एन अर्किड उद्यान काजिरंगा जातीय और जैव वैशिष्ट्य उद्यान भितर भाग कि जातीय अर्किड उद्यान भितर भाग आज आपनलोक देखुआम अर्किड उद्यान भितर भागर समूह दृश्यवली। बंध शिलंग चेरापुंजी, बंध तावांग दार्जिलिंग अथवा सिक्किम पथ, आशीर्वाद धन्य घर पर्यटन क्षेत्र उदाहरण एया काजिरंगार जातीय अर्किड उद्यान थल नामी से स्थानीय पर्यटक दर्शनार्थी शेहतिया लकडाउन शिथिल होदीशी राज्यबूर द्वार सर्वसाधारण मुक्ति दिया हुआ ना भ्रमणविलासी स्थानीय लोक पर्यटन बतर थापलि मिलिसे घर ऊर पाजर पर्यटन थल समूह विशेषक शनि और देवबार काजिरंगार एक अर्किड उद्यान बेरी बट नुबा अवस्था स्वाभाविकते अर्किड उद्यान मूल आकर्षण अर्किड समूह काजिरंगा अर्किड उद्यान एक अर्किड उद्यान और इतना विभिन्न प्रजाति विभिन्न अर्किड उद्यान अर्किड संरक्षण अर्किडर संरक्षण भर भाग दृश्य देख प्राय 700 प्रजातिर अर्किड पा जाए अर्किड उद्यान एतियाओ चलि देशे विदेशे विभिन्न स्थानों पर अर्किड संग्रह प्रक्रिया और अर्किडर आकर्षण एनेदरे भीर करिसे हि मानुबरे মোরদেন 700 স্পিসিস আছে 700 অধিক অর্কিড সংরক্ষণ করে থাকে আর গোটেখানি ওয়াইল্ড স্পিসিস হয় আর আমি অর্কিড কালেকশন করো এন্টার নর্থ ইস্টর পা উত্তর পূর্বাঞ্চলর পা যেনেকা হয়ে গেল আপনার সিকিম হয়ে গেল অরুণাচল হয়ে গেল মেঘালয় তেনেকা আর অসমতে বহুত প্রজাতি পাওয়া যায় তো গোটে নর্থ ইস্টর পা কালেকশন করা হয় অর্কিডর উপরি এই অর্কিড উদ্যান শহরের অন্য আকর্ষণীয় বিষয় থলুয়া বা থান থলুয়া প্রজাতির বিভিন্ন ঘা আদির সংগ্রহ উত্তর পূর্বাঞ্চলে যেমন ধান পোৱা যায় হয় ধান বিলি হয় আর আমার ইয়া খেতিটো আছে কি ইয়ার অহম বা জন্ম গাটের অংশতে এইখানে আমি মিলি ধরা বিভিন্ন জনগোষ্ঠী যে আছে যে আমি যে অসমীয়া অরিজিনাল হে বিভিন্ন এই 97টা জনগোষ্ঠী মিলাহে আমি আসলে অরিজিনাল বা অসমীয়া সেইটোর কারণে আমি ইয়াতে এই বস্তুখিনি রখা হয়েছে আর ইয়াতে আপনার প্রি হিস্ট্রিকে ধরে হিস্ট্রি গোটেখিনি আর্কোলজিক্যাল যান বস্তু আছে পুরনি আমার ধর নর্থ ইস্টর বা যান পুরনি হিস্ট্রি ইয়াতে আপনার গোটেখিনি ফটো দেখা হয়েছে জৈব বৈচিত্র্য সম্ভারর উপরি অর্কিড উদ্যান চৌহদত আছে বিভিন্ন আপুরুগীয় সম্পদর কেইবাটাও সংগ্রহালয় যত আপনি আহরণ করব পড়ির বরঞ্জির জনগোষ্ঠীয় জনজীবনলৈ অর্কিড উদ্যানের সংরক্ষণের এই যে মিউজিয়াম এবার আমি এই মিউজিয়ামটাই লই আইছো এই মিউজিয়ামটোত বিভিন্ন অর্কিডর ফটো সংরক্ষণ করা হয়েছে কুড়ির পৰা পৰম্পৰালৈ সকলো বিষয়ের সম্যক জ্ঞান এখন লকডাউনের পাছত 6 মাহত বেশি সময় বন্ধ থাকার পাছত পর্যটকের বাবে মুক্তি করা হয়েছে আর এই সময়সাত আমি যা দুটা মাস সম্পূর্ণ হওয়া নাই এই সময়সাত আমি যথেষ্ট পর্যটকের ভিড় বা আমি মানে সমাগম ইয়াতে দেখিছো মানে পর্যটকের আসলতে সমাদর আমি পাইছো বহুত সংখ্যক পর্যটক আহিছে আর এবার এটা বস্তু ভাল লাগিছে সেইটো হৈছে যে লকডাউনের বাবে এতিয়াও ভারতীয় অন্য রাজ্যের পর্যটকের সংখ্যা যথেষ্ট কম যদিও আমার থলুয়া পর্যটকের সংখ্যা এবার যথেষ্ট বৃদ্ধি পাইছে একে সমান্তরালভাবে আমি সন্ধিয়া এটা এনজয় নামেরে তিওয়া ৰাভা বড়ো কার্বি মিচিং দেউৰী ডিমাচা সকলো জনগোষ্ঠীয় লোকনৃত্য লোক সংস্কৃতি লোক সংগীতৰ এটা অনুষ্ঠান করা হয় সেই অনুষ্ঠানটো যথেষ্ট মানে পর্যটকের ভিড় আমি এতিয়ালৈ পরিদর্শক মানে দেখিবলৈ পাইছো যথেষ্ট সহাৰি লাভ কৰিছো মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙৰীয়াক যে আপুনি সর্বানন্দ সোণোৱাল ডাঙৰীয়া এবাৰ আমাৰ অর্কিড উদ্যানখনলৈ আহক আৰু অর্কিড উদ্যানখনলৈ আহি আপুনি অখিল গগৈ ডাঙৰীয়া কি কাম কৰিছে অসমীয়া জাতি অসমীয়া সংস্কৃতি অসমীয়া লোককৃষ্টি অসমীয়া জনজীবন মানে আসলতে তুলি ধরার কারণে
পৰ্যটন ক্ষেত্ৰ গঢ় দিয়াৰ লগতে থলুৱা সংস্থাপন সৃষ্টি হওক, অসমীয়া কৃষ্টি সংস্কৃতিৰ জৈৱ বৈচিত্ৰতাক মানে চৰ্চা কৰাই হওক বা তাক সংৰক্ষণ কৰা হওক, মানে বহিৰ্বিশ্বৰ পৰ্যটকৰ আগত তুলি ধৰাই হওক, যিবোৰ কাম কৰিছে অসমৰ থলুৱা বিলুপ্তপ্ৰায় 255বিধ ধানৰ প্ৰজাতি সংগ্ৰহেই হওক, সেয়া লাগে 74বিধ বাঁহৰ প্ৰজাতি সংগ্ৰহেই হওক, অসমৰ দুষ্প্ৰাপ্য বনৌষধি সংগ্ৰহেই হওক বা অৰ্কিডৰ দুষ্প্ৰাপ্য অতিকে দুষ্প্ৰাপ্য 700ৰো অধিক প্ৰজাতিৰ অৰ্কিডসমূহ সংৰক্ষণেই হওক, আৰু দৈনিক মানে অহৰহ ইটোৰ পিছত সিটো দিনযোৰা কাৰ্যসূচীৰে আমি মানে আমাৰ এই অৰ্কিড উদ্যানত অতিথি বা পৰ্যটকক আদৰাৰ লগতে বা আপ্যায়ন কৰাৰ লগতে আমি ইয়াতে বিভিন্ন ধৰণৰ লোক নৃত্য সংগীতেৰে আচলতে তেওঁলোকক আমোদ দিয়াৰ লগতে আমাৰ অসমীয়া সংস্কৃতি অসমীয়া কলাকৃষ্টিৰো আমি মানে ইয়াতে চৰ্চা বা আমি মানে প্ৰদৰ্শন কৰা হৈ আছে। যিহেতু আপোনালোকে সেউজ গৃহত আমাৰ যিমানখিনি অৰ্কিড দেখিলে তাৰে ফটোখিনি আমাৰ ইয়াত আছে, অৰ্কিডসমূহ সকলো সময়তে ফুলি নাথাকে, সেইবাবে আমি ইয়াত ফটো গেলেৰি বনাই ৰখা হৈছে যিহেতু পৰ্যটকসকলৰ চাবৰ বাবে। যিখিনি ফুলি নাথাকে পৰ্যটকসকলে চাই চাই ইয়াৰ পৰা বুজিব পাৰিব আৰু কিছু কথা শিকিব পাৰিব। ইয়াৰ উপৰিও অৰ্কিড উদ্যান চৌহদৰ মঞ্চত আপুনি উপভোগ কৰিব পাৰিব অসমৰ যিকোনো জাতি জনগোষ্ঠীৰ বৰ্ণময় কৃষ্টি সংস্কৃতি। আমি এইবাৰ আপোনালোকক লৈ যাম এই অৰ্কিড উদ্যানৰ এটা সাংস্কৃতিক অনুষ্ঠানলৈ, যিটো সাংস্কৃতিক অনুষ্ঠানত অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতিক দেখুওৱা হয়। এইবাৰ আমি আপোনালোকক লৈ যাম সেই কৃষ্টি সংস্কৃতিৰ মাজত। মোৰ বিভিন্ন জনগোষ্ঠীৰ আমি নাচ গানবিলাক কৰি থাকোঁ আমি, আৰু তাৰোপৰি আমাৰ সত্ৰীয়া থাকে, সত্ৰীয়াবিলাকো কৰোঁ। আৰু দিনত আমি বিশেষকৈ আমি এতিয়া বৰ্তমান চাৰিটা প্ৰগ্ৰামে দেখুৱাই আছোঁ, সেয়া হৈছে প্ৰথম আমি দেখাওঁ এটি দশাৱতাৰ নৃত্য, তাৰপিছতে আমি কাৰ্বিসকলৰ বেম্বো ডান্স, যিটো বাঁহৰ নৃত্য এইটো দেখাওঁ লেম্পম চকচন, আৰু তাৰপিছতে আমি দেখাওঁ মিচিংসকলৰ যিটো বয়ন শিল্পৰ নৃত্য, আৰু শেষত আমাৰ অসমৰ বিহু নাচটি। কিন্তু আমাৰ এইটো মেইন স্পেচিয়েল প্ৰগ্ৰেম নহয়, আমাৰ সন্ধিয়াৰ যিটো বাৰেৰসনীয়া সাংস্কৃতিক অনুষ্ঠানটি সেইটি আমি সেই প্ৰগ্ৰেমটো আমাৰ বহুত আকৰ্ষণীয়। এনেদৰে দীৰ্ঘ লকডাউনৰ পিছত পুনৰ কাজিৰঙাত প্ৰাণ পাই উঠিছে কৃষক নেতা অখিল গগৈৰ মানৱ পুত্ৰ কাজিৰঙা জাতীয় অৰ্কিড উদ্যানে। উদুলি মুদুলি হৈ উঠিছে আলহী অতিথিৰ আগমনত। কাজিৰঙাৰ পৰা নাৰায়ণ শইকীয়াৰ ৰিপৰ্ট, মাই নিউজ এনি। সাধাৰণ মছলাৰে অসাধাৰণ সোৱাদ অসম্ভৱ। আহাৰৰ সোৱাদৰ বাবে উত্তম মছলা হৈছে এভৰিডে হালধি গুড়ি, জলকীয়া গুড়ি, গৰম মছলা আৰু মিট মছলা। সুগন্ধ, ৰং আৰু সোৱাদ খাতি এভৰিডে জিভাত দিয়ে আচল জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট।